দেশত চলিছে অজ্ঞদিন, বৃদ্ধি পাইছে নাগরিকত্ব ত্যাগৰ প্ৰৱণতা। যোৱা বাৰ বছৰত 16 লাখতকৈও অধিক ভাৰতীয় নাগৰিকত্ব ত্যাগ। 2011 চনৰ পৰা 16 লাখতকৈও অধিক ভাৰতীয় এৰিছে দেশ। ইয়াৰ ভিতৰত 2022 চনত সৰ্বাধিক 2.25 লাখ ভাৰতীয় এৰিছে দেশ। ৰাজ্যসভাত এটা প্ৰশ্নৰ উত্তৰত বৈদেশিক পৰিক্ৰমা মন্ত্ৰী এছ জয়শংকৰে এই তথ্য সদৰি কৰিছে। কোভিডৰ লকডাউনৰ সময়ত হাজাৰ হাজাৰ ভাৰতীয়ই তেওঁলোকৰ নাগৰিকত্ব ত্যাগ কৰিছিল। 2011 চনৰ পৰা ভাৰতীয়সকলে নাগৰিকত্ব ত্যাগ কৰাৰ প্ৰৱণতা বৃদ্ধি পাইছে। ৰাজ্যসভাৰ চৰকাৰী তথ্যতে এই কথা স্পষ্ট হৈছে। ৰাজ্যসভাৰ এগৰাকী সদস্যই জানিব বিচাৰিছিল যে এতিয়ালৈকে কিমানজন ভাৰতীয় নাগৰিকে তেওঁলোকৰ ভাৰতীয় নাগৰিকত্ব ত্যাগ কৰিছে। সদস্যগৰাকীৰ প্ৰশ্নৰ উত্তৰত বৈদেশিক পৰিক্ৰমা মন্ত্ৰী জয়শংকৰে কয় যে 2011 চনৰ পৰা 16,63,440 গৰাকী ভাৰতীয় ত্যাগ কৰিছে দেশ। বৈদেশিক পৰিক্ৰমা মন্ত্ৰীগৰাকীয়ে ৰাজ্যসভাত জনোৱা মতে ভাৰতীয় নাগৰিকত্ব ত্যাগ কৰাৰ সংখ্যা 2011 চনত 122,819 জন, 2012 চনত 120,923 জন, 2013 চনত 131,405 জন, 2014 চনত 129,328 জন, 2015 চনত 131,489 জন, 2016 চনত 141,603 জন, 2017 চনত 133,049 জন, 2018 চনত 134,561 জন, 2019 চনত 144,017 জন, 2020 চনত 85,256 জন, 2021 চনত 161,317 জন আৰু 2022 চনত 225,620 জন। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে লগতে জনায় যে যিসকল ভাৰতীয়ই তেওঁলোকৰ নাগৰিকত্ব ত্যাগ কৰিছে তেওঁলোকে 135খন দেশত আশ্ৰয় লৈছে। চৰকাৰী তথ্য অনুসৰি কৰোনাৰ সংক্ৰমণ হ্ৰাস পোৱাৰ লগে লগেই দেশ এৰি যোৱাৰ প্ৰৱণতা পুনৰ বৃদ্ধি পাইছে। এতিয়া প্ৰশ্ন হয়, ভাৰতত কিয় বৃদ্ধি পাইছে নাগৰিকত্ব ত্যাগৰ প্ৰৱণতা? এয়াই নেকি মোদী চৰকাৰৰ আজিদিন? ইয়াৰ উত্তৰ কেন্দ্ৰীয় চৰকাৰে দিবনে?